আৰু অসমত অহা যোৱা কৰা ৰাস্তা অসম চৰকাৰে বন্ধ কৰা নাই ৰাস্তা খোলা আছে কোনোবাই অহা যোৱা কৰিলে কৰিব পাৰে তাত কোনো কথা নাই আমি মাত্ৰ অসমৰ ৰাইজক আমি কৈছো যে আপোনালোকে খুব সোনকালে মিজোৰামলৈ নাযাব পৰিবেশটো আমাক ষ্টাডি কৰিব দিয়ক যেতিয়া শান্তি হ'ব তেতিয়া আপোনালোক মিজোৰামলৈ যাব জি সকলে পৰোচনামূলক বক্তিতা দিছে বা দিব তেওঁলোকৰ বিৰুদ্ধে আমি গোচৰ ৰুজু কৰিছো আৰু আইনৰ মাজেৰে আমি তাৰ ব্যৱস্থা লোৱাৰ বাবে আমি প্ৰচেষ্টা কৰি আছো তেওঁলোকে সক নেদাটোৰ ওপৰত কিয় ইমান গুৰুত্ব দিছে নেদাক যে ইমান ভয় কৰে মই আগত গম পোৱা নাছিলোঁ যেতিয়া দুইটা মিজোৰাম আৰু অসমত কংগ্ৰেছৰ চৰকাৰ আছিলে নাগালেণ্ড আৰু মিজোৰামত কংগ্ৰেছ অসমত কংগ্ৰেছ চৰকাৰ আছিলে মেঘালয় আৰু অসমত কংগ্ৰেছ চৰকাৰ আছিলে অৰুণাচলত আৰু অসমত যেতিয়া কংগ্ৰেছৰ চৰকাৰ আছিলে তেতিয়াই আটাইতকৈ বেছি অসমৰ মাটি কাঢ়ি লৈ যোৱা হৈছিলে গতিকে সেইকাৰণে তেওঁলোকে আমাৰ ওপৰত কিবা কোৱাৰ আগতে নিজৰ ইতিহাসখন পঢ়ি ল'লে ভাল হ'ব আৰু এইবাৰ অসমৰ ৰাইজে জানি ভাল পাব যে কোনেও এক ইঞ্চিও মাটি আমাৰ পৰা লৈ যাব পৰা নাই চাওক এনেকুৱা ধৰণৰ যিবিলাকে কথা কয় তেওঁলোকে যেতিয়া ক'ৰবাত কিবা এটা বিপদ হয় খন্তেকৰ বাবে নিজৰ নামটো জাহিৰ কৰাৰ বাবে নহ'লে আপুনিনো এই বাসুগাঁৱত চিৰাঙত মিজো ছাত্ৰ সন্থাৰ কথা কেতিয়াবা সুধিলেহেঁতেন জানো গতিকে যেতিয়া গণ্ডগোল হয় তেতিয়া কিবা এটা নিজৰ নামটো কেনেকৈ ৰাখোঁ কেনেকৈ বঢ়াওঁ তাৰ বাবে কিছুমান মানুহে প্ৰচেষ্টা কৰে এটা কথা আপোনালোকে স্পষ্ট হৈ থাকক যে মিজোৰাম অসম বা উত্তৰ পূৰ্বৰ ৰাজ্যবিলাকৰ লগত আমাৰ বন্ধুত্ব আছে আমাৰ সম্পৰ্ক আছে সেই সম্পৰ্ক আমি ৰক্ষা কৰিম সীমা বিবাদো আলাপ আলোচনাৰ মাজেৰে আমি সমাধান কৰিম কিন্তু অসমৰ পৰা কোনোবাই যদি জোৰ কৰি মাটি কাঢ়ি নিব খোজে সেইটো আমি কেতিয়াও এলাউ কৰিব নোৱাৰোঁ লাগিলে আমি আত্মবলিদান দিম কিন্তু অসমৰ ভূমি আমি ৰক্ষা কৰিম।